নমস্কাৰ, মই ৰূপকৰ জ্যোতিপ্ৰসাদ আগলাদেৱৰ কুম্পুৰ সপোন ভূত পোৱালি নামৰ কবিতাটি আবৃত্তি কৰিবলৈ লৈছোঁ। আপোনালোকৰ যদি কবিতাটো শুনি অলপ হ'লেও ভাল লাগে তেনেহ'লে প্লিজ আপোনালোকে এটা লাইক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাগজিলিকা, চকু টেলেকা, টিলিকা টিলিকা পিলিকা পিলিকা যখিনী ছোৱালী। এটা কলা, এটা বগা, নাঙত পিঙত ভূত, কথা পাতে টাকুত ঢাকুত কুত। এটাই ক'লে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল, ভূত পোৱালি নাচ, কিবা কিবি গান গাই, ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোজ খাচ খাচ। এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, যখিনীহঁতক নচুৱাই চলিত ধৰি ধৰি। যখিনীহঁতে নেপেলালে একেলগে ভৰি, চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি, কুটুক কুটুক ঘুটুক কৰি ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো ভাঙি ভাঙি। মা, তই যে ক ভূতে বোলে ল'ৰা ধৰি খাই, পুখুৰীলৈ নি ভৰিকেইটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। ক'তা মা, মোক দেখোন সিহঁতকেইটাই একোকেই কৰা নাই। ক'তা, মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপকেই সাহেই কৰা নাই। ভয় কৰা ল'ৰাকহে মা ভূতে ধৰি কিলাই। নমস্কাৰ।